মানুহৰ লগত তই কেতিয়াও সুখী হ'ব নোৱাৰ কাৰণ তেওঁৰ নিজৰ মাক বাপেকৰ অভিশাপ আছে আৰু মাক বাপেকৰ অভিশাপ থকা ছোৱালী কেতিয়াও সুখত থাকিব নোৱাৰে মনত ৰাখিবি বৰমা নহয় খুৰী আৰু নাকান্দিব আজি ইমান আনন্দৰ সময়তো কান্দিলে কেনেকৈ হ'ব হাঁহি ধেমালি আনন্দ দুখ সকলো দেখোন এক হৈ যাব আজি ইমান দিনে দুখৰ সময়বোৰ যেনেকৈ কান্দি কান্দি পাৰ কৰিছিল আজি সিমানেই ফূৰ্তি কৰো কি হ'ল ৰঞ্জন আহা নিজৰ ঘৰতে নিজে আলহী হলো একো নকওঁ যি হয় হৈ থাকক মা তুমি ক'ব কি বিচাৰিছা মই কি ৰঞ্জনাক এখন ঘৰলৈ আনিব নালাগিছিলেই নেকি মই কি ভুল কৰিলোঁ ঘৰৰ সকলো আঁতৰে আঁতৰে থাকি সমস্যাবোৰ ডাঙৰ কৰাতকৈ সকলো একেলগে থাকক সেইকাৰণেহে তই সৰু ভুল কৰা নাই বহুত ডাঙৰ ভুল কৰিছ বহুত ডাঙৰ মই কি বিচাৰিছিলোঁ তই একেবাৰে বুজিবলৈ চেষ্টাই নকৰিলি মা কিছুমান কথা ভাবিবলৈ আৰু ক'বলৈ সহজ কিন্তু কৰিবলৈ টান দাদা তোৰ ওপৰত মাৰ ইমান আশা তোৰ কাৰণে মায়ে ইমান কষ্ট পাইছে তই তেনেকুৱা কিয় কৰ মায়ে জানো তোৰ বেয়া চিন্তা কৰিব তোৰ মাৰ ওপৰত বিশ্বাস নাইনে বা মানুহ এনেকুৱা সলনি হয় নিজৰ জন্ম দিয়া মাকৰ ওপৰতো বিশ্বাস নোহোৱা হ'ল তই মনে মনে থাক কবি নকবি কবি তই একো নকবি তই এইখন ঘৰ আলহীহে আৰু কেইদিনমানৰ পিছত আমিও এইখন ঘৰত আলহীয়ে হ'ব লাগিব ফটোখন কোনে আঁতৰালে নিশ্চয় মা আৰু কাবিৰ কাম তোমালোকে মা বুজি কিয় পোৱা নাই এইবোৰ কাম কৰি তোমালোকে কথাবোৰ বেছি বেয়াৰ ফালেহে নি আছা যা তই যদি যাব খুজিছ মই তোক বাধা নিদিওঁ যাওঁগৈ দাদা তই মোক বেয়া পাই নাথাকিবি ভালকৈ থাকিবি তোকো কৈছোঁ তই ভালকৈ থাকিবি জীৱনৰ সকলো পথত আৱেগিক হৈ নপৰিবি সকলো কাম ধৈৰ্যৰে কৰিবি ঠিক আছে হ'ব বাৰু তই কান্দিছ কিয় ৰ ল নালাগে ককায়েৰ হিচাপে দিছোঁ ল মই বাৰু ঘৰলৈ যাম সমস্যাবোৰ পাতল হ'বলৈ দে দেউতাক চিকিৎসা কৰাব লাগিব নহয় তই দেউতাক ভালকৈ চাবি কিবা সমস্যা হ'লে ফোন কৰিবি মোৰ কথা বেছিকৈ ভাবি নাথাকিবি সময়ত সকলো ঠিক হৈ যাব তই কথাবোৰ দেউতাক নক'বি দেউতাই নহ'লে মনত বহুত দুখ পাব চাওঁ বেক টু দে আহ তই এতিয়া গৈ থাক ঘৰ গৈ পাই মোলৈ এটা ফোন কৰিবি হ'ব দে দে বেক টু দে আহ চাবি চাবি ভালকৈ আৰু শুন ৰাস্তাত যি টি বস্তু নাখাবি হ'ব দে বোৱাৰী ক'লৈ যোৱা ৰ'বাচোন অথনি তোমাৰ লগত ভালকৈ কথা পতাই নহ'ল নহয় তোমালোকৰ ঘৰ সকলোৰে ভাল নহয় ন মই আকৌ তুমি ক্ষীণাইছা বুলি ভাবিছিলোঁ
বোলো মূৰত ইমানবোৰ চিন্তা, এইবাৰ বোৱাৰী স্বাস্থ্য ভাগিব। কিন্তু নাই, তুমি দেখোন চিকুণহে হৈছা। কথাতে কয় নহয়, কুকুৰ চিকুণ গৃহস্থৰ যক নে কি কোৱা? মা, তোমাৰনো টেনচন কিহৰ? তুমিতো জানিছিলাই মৃত্তিকে তোমালোকৰ ঘৰৰ পৰা তোমাক লৈ আহিবই। তোমাৰেই সুখ দিয়া, এয়াই শিক্ষকৰ ঘৰৰ আদৰ্শ। তোমাৰ দেউতাৰাই কিন্তু তোমাক বৰ ভাল আদৰ্শ দিছে দেই। কেনেকৈ মানুহক ফাঁকি দিব লাগে আৰু ফাঁকিৰ পৰা হাত সাৰিবলৈ কি কি উপায় ল'ব লাগে, নহয়নে বোৱাৰী? তোমাৰ দেউতাৰাৰ পৰা শিকিবলগীয়া বহুত কথাই আছে। মা, আপুনি মোক যিমান গালি পাৰে পাৰক, কিন্তু মই আপোনাক অনুৰোধ কৰিছোঁ, আপুনি যাতে মোৰ মা দেউতাক একো নকয়। বেয়া পালা নেকি? দেউতাৰ প্ৰতিভাটোক আমি সন্মান দিছোঁ। কি সংস্কাৰেৰে ছোৱালীক ডাঙৰ দীঘল কৰিছে! বাহ বাহ বাহ, সংস্কাৰ কি এতিয়া বুজিলা? মৃত্তিকে তাৰেই প্ৰমাণ দিছে। তুমি ইমানকৈ বিশ্বাসঘাতকতা কৰাৰ পিছতো কেনেকৈ তোমাক ঘৰৰ পৰা লৈ আহিলগৈ, ইমানখিনি জনাৰ পিছতো কেনেকৈ মনে মনে সহ্য কৰি আছা দেখিলা? তুমি মা দেউতাৰাক ক'বা, তেওঁলোকৰ ভাগ্য ভাল। তেওঁলোকে যি চতুৰালি কৰিলে, সেয়া এঘৰ ভদ্ৰ মানুহৰ লগত কৰিলে। নহ'লে যিকোনো মানুহৰ লগত কৰা হ'লে ইয়াৰ পৰিণতি আৰু পৰিণাম দেখুৱাই দিলেহেঁতেন। ভোক লাগিছে চাগৈ ন? যোৱা, কিবা এটা খাই লোৱাগৈ। মই কি কৰিব লাগে? ৰাস্তাত বহি মানুহক শুনাই ৰাউচি জুৰিব লাগে নে ভাত পানী বন্ধ কৰি ইয়াত লঘোণে থাকিব লাগে? তোমাৰ ভনীয়েৰাক মই খেদি দিয়া নাই নহয়, তাইহে মোক দমহালি মাৰি ওলাই গৈছে। সকলোৱে এতিয়া মোক বুজি পাইছে, সকলোৱে মোৰ লগত হাঁহি মাতি কথা পাতিছে। তই ইয়াৰ পৰা যোৱাৰ পাছত মই নামঘৰলৈ শৰাই এখন আগবঢ়াইছো। তোৰ ভাল হ'ব দে ৰুণ, ভাল হ'ব। মোৰ যে এতিয়াহে উশাহটো ঘূৰি আহিছে জাননে? মই এতিয়াই দেউতাৰ কথাবোৰ কমকৈ ৰ। সংসাৰখন পাতিলে যেতিয়া এয়াইতো নিয়ম, গতিকে এইবোৰ কথা চিন্তা কৰি অশান্তি কৰি খং কৰি পৰিৱেশ নষ্ট কৰাৰ যুক্তি কত? অৰ্ধাংগিনী আগবঢ়ালে দৰ্শন ব্লেকষ্টোন আগৰবাতি। আমাৰ গৰ্ব আমাৰ অসমৰ গৰ্ব। কো পাৱাৰ্ড বাই বিস্ক ফাৰ্ম। বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ কৰিলে আইডিয়া 4G আৰু ISL ছিজন 4. বন্ধ কৰা, ফুৰ্তি লাগিছে, আনন্দ লাগিছে। এজনী ছোৱালী ঘৰৰ পৰা বাহিৰ হৈ গৈছে আৰু তুমি ইয়াত গান শুনি আছা। মই কি কৰিব লাগে? ৰাস্তাত বহি মানুহক শুনাই ৰাউচি জুৰিব লাগে নে ভাত পানী বন্ধ কৰি ইয়াত লঘোণে থাকিব লাগে? তোমাৰ ভনীয়েৰাক মই খেদি দিয়া নাই নহয়, তাইহে মোক দমহালি মাৰি ওলাই গৈছে। চব তোমাৰ কাৰণে হৈছে। মোৰ কাৰণে হৈছে নে তোমাৰ কাৰণে হৈছে? তোমাৰ ভনীয়েৰাক আমাৰ জীৱনৰ কথা ক'বলৈ কোনে কৈছিল তোমাক? মোক প্ৰত্যেকটা কথাত অশান্তি কৰি থাকিলে মোৰ ধৈৰ্যৰ বান্ধ নোহোৱা হৈ যাব। তেতিয়াহ'লে এটা কাম কৰা, তোমাৰ ভনীয়েৰাক কিয়? সংসাৰৰ সকলো মানুহকে মাতি আনা আৰু শুনাই দিয়া মই তোমাক পাবৰ কাৰণে কি কৰিছো। শুনিম আৰু শুনিম, মই গান শুনো নাচো এয়া মোৰ মনৰ ওপৰত কথা, বুজিলা? ¶¶
কিন্তু মই তোক ফোন কৰিম কৰিম বুলিও কচোন ক মিটিকৰ ঘৰখনে বাৰু তোক নাই নাই মা তুমি চিন্তা নকৰিবা ইয়াত সকলো ঠিকে আছে সকলোৱে মোৰ লগত হাঁহি মাতিয়ে কথা পাতিছে মই যিটো ভয় খাই আছিলোঁ তেনেকুৱা একো নাই তুমি দেউতাক ক'বা চিন্তা কৰি নাথাকিবলৈ মই কৈছিলোঁ নহয় আন কোনেও বুজি নাপালেও মোক মৃত্যুকে বুজি পাব বুলি তয়ো সিহঁতৰ লগত ভালকৈ হাঁহি মাতি কথা পাতিছনে তই সহজে কথা পাতিলেহে তেওঁলোকে তোক মৰম কৰিব হা সকলো সহ্য কৰিবি দেমা কৰিছোঁ অকণমান যদিও মনে মনে ভাবি আছে আৰু দিন যোৱাৰ লগে লগে সকলো ঠিক হ'ব সকলোৱে এতিয়া মোক বুজি পাইছে সকলোৱে মোৰ লগত হাঁহি মাতি কথা পাতিছে তই ইয়াৰ পৰা যোৱাৰ পাছত মই নামঘৰলৈ শৰাই এখন আগবঢ়াইছোঁ তোৰ ভাল হ'ব দে ৰুণ ভাল হ'ব মোৰ যে এতিয়াহে উশাহটো ভৰি আহিছে জাননে মই এতিয়াই দেউতাৰ কথাবোৰ কওঁকৈ ৰ দেউতাৰ যে ইমান ভাল পাব শুনিলে অঁ ক'বা মা হ'ব দে মই পিছত কথা পাতিম তোৰ লগত হা এতিয়া থওঁ দে থোৱা তোমাৰ মুখখন দেখি এনেকুৱা লাগিছে যেন এইমাত্ৰ ঘৰখনত এটা বিপদে হৈছে বিপদে এই ঘৰখনত মানুহ থাকিলে মানুহ বলিয়া হৈ যাব লাগিব এইবাৰ আকৌ কি হ'ল ঘৰখনৰ ভিতৰতো তোমালোকেই থাকা ঘৰখনত চিন্তা কৰিবলগীয়া একো নাই আমি ইমানবোৰ সমস্যাৰ মাজত থাকিলেও কিন্তু তোমাৰ দৰে নহয় এতিয়া কি হৈছে কোৱাচোন ঘৰখনত থাকিলোঁ বুলি সমস্যাবোৰ আওকাণ কৰি থাকিব নোৱাৰোঁ নহয় এইবোৰ অদৰকাৰী কথা এতিয়া বাদ দিয়া মই অকণমান ফ্ৰেছ হৈ লওঁ এইবোৰ কথা শুনাৰ মোৰ এতিয়া ধৈৰ্যও নাই আৰু মনো যোৱা নাই তোমাকহে মই কেইটামান গুৰুত্বপূৰ্ণ কথা ক'বলগীয়া আছে মোৰ কথাবোৰ দৰকাৰী নে অদৰকাৰী আগতে সেয়া শুনি লওক আপোনাৰ ল'ৰাই সেইজনী কানি ঘৰ সোমোৱালেহি কাৰ কথা কৈছা তুমি ভালকৈ কোৱাচোন কোন হ'ব আৰু আপোনাৰ মৰমৰ বোৱাৰী গুণগুণ অঁ ৰঞ্জন হয় নেকি ইমানকৈ বুজালো নাই শেষত যিটো কৰিবলৈ মানা কৰিছিলোঁ সেইটোকে কৰিলে মলয়া মৃত্যুকে তাৰ পত্নীকে উভতাই আনিছে ইয়াত চিন্তা কৰিবলগীয়া কি আছে আৰু এনেওতো এদিন উভতাই আনিবই তাৰমানে আপুনিও চোৱা সংসাৰখন পাতিলে যেতিয়া এয়াইতো নিয়ম গতিকে এইবোৰ কথা চিন্তা কৰি অশান্তি কৰি খং কৰি পৰিৱেশ নষ্ট কৰাৰ যুক্তি কত যোৱা মোক অকণমান শান্তিত থাকিবলৈ দিয়া প্লিজ হেৰি শুনকচোন কথা এটা আছে কি মই এইমাত্ৰ ৰুণজুনৰ লগত কথা পাতিছিলো তাইক হেনো মৃত্যুকৰ ঘৰৰ সকলোৱে বুজি পাইছে মৰমো কৰিছে হেনো হয় নেকি তাই আপোনাক কথাখিনি ক'বলৈ কৈছে আপুনি আৰু এতিয়া এইবোৰ চিন্তা কৰি নাথাকিব আৰু তাইক যে সকলোৱে বুজি পাইছে সেইটোহে ডাঙৰ কথা ছাৰ অফিচৰ পৰা আহিল এতিয়া আপুনি এনেকৈ থাকিব নালাগে সোনকালে আহক কি হ'ল একো হোৱা নাই ছাৰক চাহ একাপ দি আহক চাহ এনেকৈ সকলোৰে চকুৰ পৰা আঁতৰ হৈ থাকিলে কথাটো বেয়াহে হয় চাহ কাপ দিলে ছাৰে ভাল পাব সেই সুযোগতে দুআষাৰমান কথাও পাতিব হাঁহি মাতি কথা পাতিলে মনটো ভাল লাগিবও পাৰে ঠিক আছে তুমি যোৱা সোনকালে আহিব সমস্যাৰ ইমান সহজ সমাধান কিয় বিচৰা আজি মৃত্যুকৰ লগত যি হৈছে ধৰি ল'লো শৰ্মিলা কেইখন ঘৰৰ বোৱাৰী কৰি আনিলা তাৰপাছত কাবেৰীৰ লগত সেই একেই হ'ব কোনোবা এজন ভাল ল'ৰা চাই কাবেৰীক বিয়া দিবা
তার পাছতো যে এই ঘটনার পুনরাবৃত্তি নহব তার কিবা গ্যারান্টি আছে তেনহলে মই দে কি করব লাগে কি কইলে ভাল হয় হেটু বাবা আপনালোকে মানে কথাবোর বড় সহজভাবে লব পারে দেই তাই আহিব খুজিলো মৃত্তিকে তাকে এখন ঘরে কি আনিব লাগে মোর কথাবোর তার মানে এখন কানে দি সময় আনখন কানে দি উলিয়াই দি মলয়া তুমি একটা কথাতে কিয় লাগি আছা মৃত্তিক এজন মেচিউর লোরা এইটো সিদ্ধান্ত তার জীবনের সিদ্ধান্ত কি কইলে ভাল হয় সেই কথাটো হি নিজেও জানে গতি হি যি করেছে তার নিজের কারণে করেছে ভাল হলে তার কারণে ভাল আর বেয়া হলে বা ক্ষতি হলে তার কারণে ক্ষতি কিন্তু হলেও মাক হিসাবে চিন্তা করাটো মোর দায়িত্ব এজনী ছোৱালীয়ে তাক খুলি খুলি খাই দিব আর মই মাকজনী হয় চাই থাকিম কিমান বার কলো ডিভোর্সের কথা নাই কান খাড়ি নাই উহ রাম এই ডিভোর্স শব্দটো শুনি শুনি মোর অশান্তি হয়ে গৈছে তোমালোকে ডিভোর্সের বাইরে বেলেগ কথা নাই নেকি প্রতিটো সমস্যার ইমান সহজ সমাধান কিয় বিচরা আজি মৃত্তিকর লগত যি হইছে ধরি ললো শর্মিলা কেইখন ঘরের বুয়ারি করে আনিলা তারপর কাবেরীর লগত হে একেই হব কোনোবা এজন ভাল লোরা চাই কাবেরীক বিয়া দিবা তার পাছতো যে এই ঘটনার পুনরাবৃত্তি নহব তার কিবা গ্যারান্টি আছে তেনহলে মই দে কি করব লাগে কি করিলে ভাল হয় হেটু ভাবা আমার দুটা সন্তান মৃত্তিক আর কাবেরীর ক্ষেত্রত হে একেটাই সমস্যা মৃত্তিক রঞ্জনের লগত সুখী নহয় আর কাবেরী পবনের লগত কিয় দুটা সন্তানের মুখ দেখি আমি মাক বাপে খালে শান্তি নাপালো অকল হিহতেই দোষী নহয় সমানে আমিও দোষী হয়তো যিটো পরিবেশত হিহতক আমি গড় দিব লাগিছিল মাক বাপেক হিসাবে হে আমি দিব নোৱাৰিলো গতিকে সমস্যার খন্তেকীয়া নিরাময়ের আশা পরিত্যাগ করে স্থায়ী সমাধানের কথা চিন্তা করা মোর মনটো বড় বেয়া লাগি আছে পলাশ পারিজাত মোর কারণে ঘরলে গুছি যাবলগিয়া হল ঘর এড়ি যাওয়াটা ডাঙর কথা নহয় তার মনত মোর প্রতি এটা বেয়া ভাব সদায় থাকি যাব মই বাৰু কিয় এনেকুয়া কিয় মই মানুহর লগত মিলি চলিব নোৱাৰো তার কথাবোৰ শুনি মই নিজক কেতিয়াও ক্ষমা করব নোৱাৰিম কোন ও কেতিয়াও নোৱাৰিম তুমি তুমি তাইক বুঝাবাচোন মোর অন্তরখন ইমান বেয়া নহয় যি করছো তোমাক ভাল পাও কারণেহে করছো হব দিয়া তুমি যে কথাবোর উপলব্ধি করেছা সেটোহে ডাঙর কথা শুনা না তুমি তাইক এবার ফোন করে সুধাচোন তাই ঘর গই বা পালে গই না নাই কালি গোটেই রাতিটো কেবল তাইর কথাই ভাবি মই পার করিলো জানা এবার তাইক তুমি ফোন করে সুধা না কথা ডাঙর ছোৱালী যেন লাগিলেও তাই বয়সত সরু হয়ে আছে তো হব মই এতিয়াই ফোন করে আছো তুমিও ভালকৈ জানা আৰু এই মুহূৰ্তত মোৰ প্ৰতিও নাই গতিকে তুমি এনেকুৱা এডজাষ্ট কৰিব লাগিব কালি দাদাই বৌক আকৌ ঘৰলৈ লৈ আহিল নহয় কি ৰুণজুন এইবোর কথালে ঘরখনত আকো অশান্তি ঘরখনত কিবা থাকিব মন নোযোৱা হৈছে একাউন্ট নাম্বারটোর কারণে যদি স্যালারিটোয়ে সোমাব পৰা নাই তেতিয়াহলে প্রবলেম হব ন মোরটোকে দি দিয়া নাই নালাগে মই পিছতকে একাউন্ট এটা খুলি লম এবার স্যালারি ক্যাশ লম বুলি কলো তার মানে মোর একাউন্ট নাম্বারটো দিলে তোমার প্রবলেম হব নাই নাই নহয় তেতিয়াহলে কথা কি হলাই আছা তুমি নে পত্নী হিসাবে তোমার মোর উপর সেইখিনি বিশ্বাসেই নাই অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাক স্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব কো পাওয়ার্ড বাই ফিস ফার্ম
বিস্ক ফার্মৰ টপকল বিস্কুটত চীজৰ আসল সোৱাদ সহযোগ কৰিলে আইডিয়া 4G আৰু ISL Season 4।